সকলোৱে আমি গম পাইছোঁ গাৰ্ড অফ ৱাৰ কুকুৰৰ কথা, যিটো মূল কাহিনীটো আমি ইতিমধ্যে সকলোৱে পঢ়িলোঁ, গম পালোঁ। এতিয়া ইয়াৰ যিখিনি প্ৰশ্নোত্তৰ আছে, ইয়াৰে তোমালোকে বহুত শব্দ অৰ্থ দিয়া আছে, তোমালোকে কিতাপত চাই ল'বা, গতিকে বুজাত আৰু অধিক সহজ হ'ব। প্ৰাকৃতিক ব্যাকৰণো আছে কিছুমান, সেইখিনি পিছত আমি আকৌ আলোচনা কৰিম। ইয়াতে অনুশীলনীলৈ আহা। অনুশীলনী আমাৰ প্ৰথম আছে, প্ৰথম প্ৰশ্ন, ৰজকজনৰ নাম কি? আমি সকলোৱে জানো যে ৰজকজনকৰ নাম কৰ্পূৰ প্ৰতাপহ। তাৰপিছত আছে, ৰজকজনে ক'ত বাস কৰিছিল? ৰজকজনে বাৰাণসীত বাস কৰিছিল। ৰজকৰ ঘৰত কোনে কোনে বাস কৰিছিল? ৰজকৰ ঘৰত তেওঁৰ এটা গাধ আছিল পোহনীয়া, আৰু এটা কুকুৰ আছিল। ৰজকৰ ঘৰত কোন সোমাইছিল? ৰজকৰ ঘৰত এটা চোৰ সোমাইছিলে, বস্তু বাহিনী চুৰ কৰিবৰ কাৰণে এটা চোৰ সোমাইছিলে। ঘৰত চোৰ সোমোৱাত গাধটোৱে কুকুৰটো কি কৈছিলে? দুই নম্বৰ প্ৰশ্ন, ঘৰত চোৰ সোমোৱাত গাধটোৱে কুকুৰটো কি কৈছিলে? গাধটোৱে কুকুৰটোক কৈছিল যে, হে সখী, এতিয়া তোমাৰ কৰ্তব্যৰ সময় আহি পৰিছে, তুমি চিঞৰি পেলাই স্বামীক জগাই নিদিয়া কিয়? এইবুলি গাধটোৱে কুকুৰটোক কৈছিল। গাধটোৱে, তিনি নম্বৰ প্ৰশ্নটো চোৱা, গাধটোৱে দিয়া পৰামৰ্শৰ উত্তৰত কুকুৰটোৱে তাৰ মনৰ ক্ষোভ কিদৰে প্ৰকাশ কৰিছিলে? গাধটোৱে যেতিয়া তাক কেনেদৰে পৰামৰ্শ দিছিলে, তেতিয়া কুকুৰটোৱে কৈছিলে যে, তুমি নাজানা নেকি মই কেনেদৰে দিনে ৰাতিয়ে স্বামীৰ সেৱা কৰোঁ? অৰ্থাৎ দিনে ৰাতিয়ে স্বামীৰ সেৱা কৰাৰ ফলত তেওঁ আজি চিন্তাৰহিত হৈ, কোনো কষ্ট নোপোৱাকৈ তেওঁ থাকি পেলাই মোৰ যি উপকাৰ, সেই উপকাৰ তেওঁ পাহৰি গৈছে, আৰু এতিয়া মোক আহাৰো প্ৰদান নকৰা হৈছে। এনেকৈ এনেকৈ কুকুৰটোৱে গাধটোক কৈছিলে কথাখিনি। আৰু এতিয়া তেওঁ যিহেতু কোনো কষ্ট নোপোৱাকৈ থাকিলে, সেইকাৰণে তেওঁ নিজৰ যি সেৱক আছে তাৰ প্ৰতিও তেওঁ আদৰ কমি গৈছে, অৰ্থাৎ সেৱকৰ প্ৰতি তেওঁ আদৰ নকৰা হৈছে স্বামীয়ে। কুকুৰটোৱে এইখিনি কথা গাধটোক ক'লে। এতিয়া চাৰি নম্বৰ প্ৰশ্ন আছে, বেয়া ভৃত্যৰ বেয়া বন্ধু কোন? আমি পাঠত পাইছোঁ যে বেয়া ভৃত্য, ইয়াচতেই কাৰ্যকালে ইহ স কিম ভৃত্য স কিম সুহৃত, অৰ্থাৎ বিপত্তিৰ সময়ে যিয়ে বিচাৰে, অৰ্থাৎ কামৰ সময়ে যিয়ে বিচাৰ কৰে, তেওঁ কোনো ভাল বন্ধু নহয় আৰু কোনো ভাল মিত্ৰ নহয়, অৰ্থাৎ কিম ভৃত্য হয়, অৰ্থাৎ বেয়া সেৱক আৰু বেয়া মিত্ৰ। তাৰমানে কামৰ সময়ত, অৰ্থাৎ কামৰ সময়তে যিয়ে বিচাৰে, সেইজন ভাল মিত্ৰ হ'ব নোৱাৰে বা ভাল সেৱকো হ'ব নোৱাৰে, এই কথাটোৱেই কৈছে ইয়াত। অৰ্থাৎ যিয়ে কেৱল কামৰ সময়তহে বিচাৰে, তেওঁ বেয়া ভৃত্য, আৰু যিয়ে কামৰ সময়ত বন্ধুত্ব হিচাপ লৈ, তেওঁ বেয়া বন্ধু। আৰু এটা কথা কৈছে, পাঁচ নম্বৰ প্ৰশ্ন, বেয়া গৰাকীনো কোন? অৰ্থাৎ বেয়া স্বামী, বেয়া গৰাকীনো কোন? সেই কথাটো কুকুৰে কৈছে, ভিক্তান সম্ভাৱে তেজটো কাৰ্যকালে চব কিম প্ৰভু, আৰু যিয়ে কামৰ সময়তহে ভৃত্যক বিচাৰে, অৰ্থাৎ সেৱাৰ সময়তহে ভৃত্যক বিচাৰে, সেইজন স্বামী ভাল নহয়, সেইজন বেয়া, অকল কামৰ সময়তহে বিচাৰে, বাকী সময়ত নিবিচাৰে, এনেকুৱা ধৰণৰ স্বামীক বেয়া স্বামী বুলি কৈছে, বেয়া গৰাকী বুলি কৈছে ইয়াত। তাৰপিছত আমাৰ আছে প্ৰশ্ন ছয় নম্বৰ, গাধটোৰ মতে বিভিন্ন বস্তু আৰু ভিন ভিন জনৰ প্ৰতি কেনে ব্যৱহাৰ আৰু সেৱা প্ৰদৰ্শন কৰা উচিত উল্লেখ কৰা। গতিকে এটা শ্লোকত গাধটোৱে কৈছে যে কাৰ প্ৰতি কেনেকুৱা সেৱা কৰিব লাগে, কেনেকুৱা ধৰণৰ ব্যৱহাৰ কৰিব লাগে। ইয়াতে এটা শ্লোক কৈছে যে, পৃষ্ঠত সেৱিত অৰ্কম জঠৰেণ হতাশনম স্বামীনম সৰ্বভাৱেন পৰলোক মমায়া, অৰ্থাৎ পিছফালৰ পৰা সূৰ্যৰ তাপ ল'ব লাগে, আৰু আগফালৰ পৰা, অৰ্থাৎ পেটৰ ফালৰ পৰা অগ্নিৰ তাপ ল'ব লাগে। যেনেদৰে আমি সূৰ্যৰ তাপ সদায় পিছফালৰ পৰা ল'ব লাগে আৰু অগ্নিৰ তাপ সদায় আগফালৰ পৰা ল'ব লাগে, ঠিক সেইদৰে স্বামীনম সৰ্বভাৱেন, অৰ্থাৎ স্বামীক গৰাকীক সকলো ফালৰে পৰা সৰ্বতো প্ৰকাৰে ৰক্ষা কৰিব লাগে বা সেৱা কৰিব লাগে, পৰলোক মমায়া, আৰু পৰলোকত সেৱা কৰিব লাগে কোনো বিচাৰ চল কপট নকৰাকৈ, কোনো মায়া নকৰাকৈ, মায়া ত্যাগ কৰি পেলাই এই পৰলোকত সেৱা কৰিব লাগে। গতিকে এই কথাখিনি আমাক শ্লোকটোত কৈছে যে কোনে কেনেকুৱা ব্যৱহাৰ কৰিব লাগে, এই কথাখিনি এই শ্লোকটোৰ দ্বাৰাই কোৱা হৈছে। তাৰপিছত আছে সাত নম্বৰ প্ৰশ্ন, আনৰ অধিকাৰ চৰ্চাৰ পৰিণাম কি? আনৰ অধিকাৰ চৰ্চা, অৰ্থাৎ আনৰ কৰ্তব্যৰ প্ৰতি যি আমি অধিকাৰ দেখুৱাওঁ, সেই অধিকাৰ চৰ্চাৰ পৰিণামনো কি? আমি পাঠটো, গোটেই পাঠটো পঢ়িয়ে গম পালোঁ যে যাৰ যি কাম, যি কৰ্তব্য, সেয়ে সম্পাদন কৰা উচিত, বেলেগৰ কামত হাত দিবলৈ গ'লে তাৰ পৰিণাম সেই গাধটোৰ দৰে হ'ব। অৰ্থাৎ স্বামীক জগাই দিয়াৰ দায়িত্ব আছিলে কুকুৰটোৰ,
কুকুরে ভুকিলে স্বামীয়ে সাৰ পালেহেঁতেন, তেতিয়া চোৰ আহিছে বুলি গম পালেহেঁতেন, কিন্তু কুকুৰে নিজৰ কাম নকৰিলে। আৰু কুকুৰৰ কাম কৰিবলৈ কোন আগবাঢ়ি আহিল? গাধ আগবাঢ়ি আহিল। অৰ্থাৎ গাধৰ কাম স্বামীক জগোৱা নাছিলে, কিন্তু তথাপিও কুকুৰৰ কামটো কৰিবলৈ তেওঁ আগবাঢ়ি আহিল, গাধ আগবাঢ়ি আহিল। ফলত কুকুৰৰ কামত অনধিকাৰ প্ৰৱেশ কৰিলে, অৰ্থাৎ বেলেগ এজনৰ কামত কোনো অধিকাৰ নোহোৱাকৈ প্ৰৱেশ কৰাৰ ফলত স্বামী উঠি আহি কি কৰিলে, গাধটোক লাঠিৰে কোবাই মাৰি পেলালে। অৰ্থাৎ সেইকাৰণে কোৱা হৈছে যে আনৰ অধিকাৰ চৰ্চাৰ পৰিণাম এনেকুৱাই গাধটোৰ দৰে ভয়াৱহ হ'ব। সেইকাৰণে বেলেগৰ কামত পৰাপক্ষত আগবাঢ়ি যাব নালাগে, নিজৰ যিখিনি কাম আছে কৰিব পৰা সামৰ্থ্য আছে সেইখিনিতেই আমি কৰিব লাগে, এই কথাটোৱে আমাক বুজাইছে। তাৰপিছত আমাৰ আৰু কেইটামান প্ৰশ্ন আছে, সেইকেইটা মই তোমালোকক কৰি দিম। আৰু ইয়াতে আছে 14 নম্বৰ প্ৰশ্ন, যে সমাস কাক বোলে, ই কেই প্ৰকাৰৰ আৰু কি কি? দুটা পৰস্পৰ অৰ্থ থকা, দুটা বা তাতকৈ অধিক পৰস্পৰ অৰ্থ থকা শব্দ লগ হৈ এটা শব্দ যেতিয়া অৰ্থ প্ৰকাশ কৰিব তেতিয়া তাক সমাস বুলি কোৱা হয়। সমাস আচলতে পাণিনিৰ মতে সমাস চাৰিবিধ বুলি কৈছিলে, অব্যয়ীভাৱ, তৎপুৰুষ, বহুব্ৰীহি আৰু দ্বন্দ্ব সমাস। কিন্তু বিভিন্ন পণ্ডিতৰ মতে সমাস আৰু দুবিধ সমাস তেওঁলোকে মানি লৈছে। সেই দুবিধ সমাস হ'ল কৰ্মধাৰয় আৰু দ্বিগু সমাস। কিন্তু পাণিনিয়ে তৎপুৰুষ সমাসৰেই এই দুটা ভাগ বুলি কৈছে, অৰ্থাৎ কৰ্মধাৰয় আৰু দ্বিগু সমাস তৎপুৰুষ সমাসৰেই ভাগ বুলি কোৱা হৈছে। যদিও এতিয়া আমি সেই দুটাও যদি ধৰা হয় তেনেহ'লে মুঠ 6টা হ'ল সমাস, অব্যয়ীভাৱ সমাস, তৎপুৰুষ সমাস, কৰ্মধাৰয় দ্বিগু, বহুব্ৰীহি আৰু দ্বন্দ্ব, এই 6টা সমাস। গতিকে আমাৰ পাঠত থকা সমশান্ত পদবোৰ বাছি উলিওৱাৰ প্ৰত্যেকৰ ব্যাসবাক্য লিখিবলৈ দিছে 14 নম্বৰ প্ৰশ্নত। গতিকে সেই প্ৰশ্নটোৰ উত্তৰ, অৰ্থাৎ পাঠভিত্তিক ব্যাকৰণতে বহুতকেইটা শব্দৰ সমশান্ত পদৰ তেনেকুৱা ব্যাসবাক্য লিখি পেলাই ধুনীয়াকৈ দিয়া আছে, গতিকে সেইকেইটা প্ৰশ্নৰ মই ইয়াত উল্লেখ নকৰোঁ, তোমালোকে কিতাপতেই পাই যাবা। তাৰপিছত আছে আমাৰ 8 নম্বৰ প্ৰশ্ন, অব্যয় পদবোৰ বাছি উলিওৱা। 9 নম্বৰ প্ৰশ্ন আছে, অব্যয় পদেৰে বাক্য ৰচনা কৰা। 10 নম্বৰত বাচ্য পৰিৱৰ্তন কৰা। 11 নম্বৰত আছে ক্ৰিয়াপদবোৰ, আমাৰ বাক্যৰ শেষত যিবোৰ ক্ৰিয়াপদ থাকে সেই ক্ৰিয়াপদবোৰ উলিয়াই পেলাই তাৰ কাল নিৰূপণ কৰিবলৈ কৈছে, কোন সময়ৰ ক্ৰিয়াপদ, বৰ্তমান কাল নে ভৱিষ্যত কাল নে তেনেকুৱা ধৰণৰ। তাৰপিছত সন্ধি ভাঙা, সন্ধি ভাঙা ইতিমধ্যে মই মূল পাঠৰ লগত সন্ধি ভাঙি দেখুৱাই দিছোঁ, গতিকে সেইটো আকৌ নিদিওঁ। আৰু 13 নম্বৰ প্ৰশ্ন আছে, পাঠত থকা ক্ৰিয়াপদবোৰ ব্যৱহাৰ কৰি একোটাকৈ বাক্য ৰচনা কৰা। এই গোটেইখিনি প্ৰশ্নোত্তৰ যিখিনি মই কৈ গ'লোঁ আৰু যিখিনি কৰি দিয়া নাই, ইয়াত কৰিবলগীয়া আছে সেইখিনি মই তোমালোকক কৰি দিম, উচ্চাৰণৰ সৈতে কৈ দিম, তোমালোকে সেইখিনি চাই ল'বা, লিখি ল'বা আৰু শুদ্ধভাৱে উচ্চাৰণ কৰিবা আৰু বুজিবলৈ চেষ্টা কৰিবা। ইয়াৰ বাহিৰে যিবিলাক ব্যাকৰণ ভিত্তিক কথা আছে, আমি জানিবলগীয়া কথা কিছুমান আছে, আমি বহলভাৱে পিছত আলোচনা কৰিম। অনুশীলনী, পাঠত থকা অব্যয় পদসমূহ একদা চ তৎ অনন্তৰম অথ কিম ইতি উচ্চে ন এৱ অধুনা অপি য়ত তাৱত যথা বিনা অতীৱ। বাক্য ৰচনা কৰা, নাম, ভৱতঃ নাম কিম? একদা, একদা চন্দ্ৰো নাম ভূপতিহ আসীত। ন, অহম ন জানামি, কিম তত্র কিম অস্তি? এব সা এব মম মাতা। यथा यथा भवति तथा करोतु, अधुना अधुना अहम गृहं गमिष्यामि, विना जलं विना मत्स्यः न जीवन्ति। अपि, अहमपि तत्रैव पठामि, अतीव अतीव सुन्दरं जगदिदम्। वैश्य परिवर्तन गड़ा, मम नियोगस्य चर्चा त्वया न कर्तव्या, मम नियोगस्य चर्चा त्वं न कुर्याः। अयं मम उपयोगं न जानाति, अनेन मम उपयोगः न ज्ञायते, तन्मया कर्तव्यम्, अहं तत् करोमि। पाठत थका क्रियापदर काल निरूपण करा, अस्ति, अस् धातु लट्ति वर्तमान काल, तिष्ठति, ष्ठा धातु लट्ति वर्तमान काल, कुर्यात्, क्री धातु विधिलिंग यात् वर्तमान काल। जागरेसि, जागृणिच् लट्सि ब्रूते, ब्रू लट्ते आत्मनेपद वर्तमान काल, जानासि, ज्ञा लट्सि वर्तमान काल, करोमि, क्री लट्मि वर्तमान काल, जानाति, ज्ञा धातु लट्ति वर्तमान काल, भवन्ति, भू लट् अन्ति वर्तमान काल, याचते, याच लट्ते आत्मनेपद वर्तमान काल, करोषि, क्री लट्सि वर्तमान काल, भवतु, भू लोट् तु वर्तमान काल, जागरिष्यति, जागरी युग लृच्छति भविष्यत् काल, उच्यते, ब्रू लट् ते वर्तमान काल, विशिदति, वि सद लट ती वर्तमान काल।
ক্ৰিয়াপদ ব্যৱহাৰ কৰি বাক্য ৰচনা কৰা। অস্তি তত্ৰ গৃহম অস্তি তিষ্ঠতি সিংহ বনে তিষ্ঠতি জাগৰয়সি ত্বং মাতৰম জাগৰয়সি ব্ৰূতে স্ব্ৰূতে মম শৰীৰ সম্যক নাস্তি জানাসি ত্বং পঠিতুম জানাসি কিম করোমি অহম ভ্রমণ করোমি জানাতি গীতা সংস্কৃতম জানাতি ভবন্তি পশবহ বনে ভবন্তি যাচতে ভিক্ষুক ভিক্ষাম যাচতে করোষি ত্বম কিম করোষি ভবতু সর্বদা সুখী ভবতু উচ্যতে স উচ্যতে পরাধিকার চর্চাম ন কুরিয়াত বিষীদতি ইহ দুর্জনম বিশ্বসিতি স বিষীদতি কুরিয়াত পরাধিকার চর্চাম ন কুরিয়াত। ধন্যবাদ।